হ্যালো ফ্রেন্ডস, ওয়েলকাম টু আসামিজ। কোৱা হয় যে আজিৰ বিপদজনক সময়ত সকলোৰে বীমা থাকিব লাগে, কিন্তু পৃথিৱীত বহু লোক আছে ধন আৰু সজাগতাৰ অভাৱত যি নিজৰ বা তেওঁলোকৰ পৰিয়াল বীমা ক্ৰয় কৰিবলৈ অক্ষম হয়। যদি আপুনিও তেওঁলোকৰ মাজত এজন হয় তেনেহ'লে আৰু চিন্তা কৰিব নালাগে। যদি আপুনি ফোনপে ব্যৱহাৰ কৰে আপুনি কেৱল 149 টকাৰ বাবে বীমা ল'ব পাৰে। হয় ফ্ৰেণ্ডছসকল, আপোনালোকক আজি এই বিশেষ বীমা আঁচনিখনৰ বিষয়ে জনাবলৈ ওলাইছোঁ। গতিকে আপোনালোকে সম্পূৰ্ণ আঁচনিখনৰ বিষয়ে জানিবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ শেষলৈকে চাই থাকিব। নতুনকৈ চাই থকা বন্ধু বান্ধৱীসকলে চেনেলটোতে ছাবস্ক্ৰাইব কৰি লগতে কাষতে অহা বেল ন'টিফিকেশ্যনটো অল কৰি ল'ব, যাতে প্ৰতিদিনে এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ' ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সকলোৰে আগত লাভ কৰিব পাৰে। তেনেহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ আটাইতকৈ আকৰ্ষণীয় সুবিধাটো হ'ল ইয়াত পেপাৰ ৱৰ্কৰ কোনো অসুবিধা নাই। ডিজিটেল পৰিশোধ এপ ফোনপে ইয়াৰ ব্যৱহাৰকাৰীসকলক মাত্ৰ 149 টকাত বীমা প্ৰদান কৰি আছে। আপুনি কোনো নথিপত্ৰ আৰু চিকিৎসাৰ অবিহনে ল'ব বিচাৰে বা আপুনি 1,00,000 টকাৰ পৰা 20,00,000 টকালৈকে এই আঁচনিখন প্ৰাপ্ত কৰিব পাৰে। 1,00,000 টকা মাত্ৰ 149 টকাত বীমা কৰিব পাৰে। ইয়াৰ উপৰিও আপোনাৰ ম্যাদ উকলিলে আপুনি ফোনপে এপৰ যোগেৰে বীমা নবীকৰণ কৰিব পাৰিব। এই আঁচনিখন ল'বৰ বাবে আপোনালোকে এনেকৈ আবেদন কৰিব লাগিব। প্ৰথমতে এণ্ড্ৰইড বা iOS ব্যৱহাৰকাৰীসকলে ফোনপে এপৰ মাই মানি অপশ্যনত ক্লিক কৰিব লাগিব। তাৰপিছত ইঞ্চুৰেঞ্চ অপশ্যনত ক্লিক কৰিব লাগিব। তৃতীয়তে আপোনালোকে টাৰ্মছ লাইফ ইঞ্চুৰেঞ্চলৈ বা এই বিকল্পটো ছিলেক্ট কৰিব লাগিব। চতুৰ্থতে আপুনি এতিয়া ইয়াৰ বীমা কৰিব লগা পৰিমাণটো বাছনি কৰিব লাগিব। তাৰপিছত আপুনি আপোনাৰ মনোনীত ব্যক্তিৰ মৌলিক বিৱৰণ পূৰণ কৰিব লাগিব। ষষ্ঠতে ফোনপে'ৰ যোগেৰে লগে লগে অনলাইনত পে'মেণ্ট কৰি পলিচি কিনিব পাৰিব। ফ্ৰেণ্ডছসকল, এনেকুৱা মাত্ৰ 149 টকাত আপোনালোকে ফোনপে'ৰ দ্বাৰা এখন পলিচি বা ইঞ্চুৰেঞ্চ কৰাব পাৰিব। অকল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো অনুগ্ৰহ কৰি লাইক কৰি উৎসাহিত কৰিব। মই কৰি জনাব পাৰি আজিৰ ভিডিঅ'টো কেনেকুৱা পাৰে। যদি নতুন কৰিছে থাকে তেনেহ'লে চেনেলটোতে ছাবস্ক্ৰাইব কৰি যাতে কাষতে হওক ন'টিফিকেশ্যনটো অল কৰি দিব, যাতে প্ৰতিদিনে এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ' ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সকলোৰে আগত পাব পাৰে। তেনেহ'লে আজিলৈ এইছোঁ। আপোনালোক সকলোৱে আজি দিনটো শুভ মংগল হয়। পুনৰ কালিৰ পৰা নতুন ভিডিঅ'ত লগ পাম। জয় হিন্দ, জয় অসম।